উড়িষ্যাত হব ৰসৰাজৰ প্ৰতিমূৰ্তি। সম্বলপুৰত পুনৰ প্ৰাণ পাব বেজবৰুৱাই। ৰসৰাজৰ প্ৰতিমূৰ্তিৰ আধাৰশিলা সম্বলপুৰৰ এইটো বাসগৃহতে জীৱনৰ এছোৱা সময় কটাইছিল অসমীয়া ভাষা সাহিত্যৰ কাণ্ডাৰী সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাই। এইটো গৃহৰ পৰাই বহুকেইটা যুগমীয়া লিখনিৰে অসমীয়া সাহিত্যক এক নতুন গতি দিছিল প্ৰাতস্মৰণীয় অসমীয়াগৰাকীয়ে। শেহতীয়াকৈ অসম আৰু উৰিষ্যা চৰকাৰৰ তৎপৰতাত জহি খহি যোৱা ৰসৰাজৰ ভগ্নপ্ৰায় গৃহটিক ন ৰূপেৰে উদ্ভাসিত কৰা হৈছে। ৰসৰাজৰ গৃহৰ কাষতে এতিয়া মূৰ্তমান হৈ উঠিব মহান অসমীয়াগৰাকীৰ আৱশ্য মূৰ্তি। মঙলবাৰে সম্বলপুৰত সাহিত্যৰথীৰ প্ৰতিমূৰ্তিৰ আধাৰশিলা স্থাপন কৰে ৰাজ্যৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই। অনুষ্ঠানত উপস্থিত থাকে উৰিষ্যাৰ সাংস্কৃতিক মন্ত্ৰী অশ্বিনী পাত্ৰ। সাহিত্যৰথীৰ প্ৰতিমূৰ্তি আৰু সম্বলপুৰৰ এই বাসগৃহই যেন অসম আৰু উৰিষ্যাৰ মাজৰ সমন্বয়ৰ ভেটি অধিক শক্তিশালী কৰিব। আধাৰশিলা স্থাপন অনুষ্ঠানত সাংস্কৃতিক সঞ্চালিকা মীনাক্ষী দাসৰ লগতে সম্বলপুৰৰ স্থানীয় ইতিহাসবিদ জ্যেষ্ঠ সাংবাদিক দীপক পাণ্ডা আৰু বহুকেইগৰাকী ব্যক্তি উপস্থিত থাকে। It is indeed a great pleasure for us. Both government we are taking steps to keep memory of Bejboruaji, who has got much more contribution for literary sector. Though he is man of Assam, but his activity was surrounded in Sambalpur district, Sambalpur town, as well as our state. Ahomor bhakha haitor pran protistha hoisil, junaki juk srishti hoisil, aru tekhetor jibon kalor eta বর্ণাঢ্য সময় উড়িষ্যার সম্বলপুরত তেখেতে বসবাস করেছিল। প্রায় বিশটা বছর তেখেতে এই উড়িষ্যার এই পবিত্র ভূমিত তেখেতে তেখেতর জীবনের বহু সৃষ্টিরাজি ইয়াতে সৃষ্টি করেছিল, এই সাধনা গৃহ আর এই বাসগৃহ। ৰসৰাজৰ স্মৃতি রক্ষা সমিতির সম্পাদক রন্তু ডেকাই অসমৰ পৰা সম্বলপুৰলৈ সাহিত্যৰথী এক্সপ্রেস নামৰ এখন রেল চলাচলৰ বাবে প্রস্তাব দিয়ে রাজ্যৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক। উল্লেখযোগ্য যে 12 ফুট দৈর্ঘ্যৰ ৰসৰাজৰ প্ৰতিমূৰ্তি নিৰ্মাণৰ দায়িত্ব দিয়া হৈছে ভুৱনেশ্বৰৰ প্ৰখ্যাত ভাস্কৰ জয়ন্ত দাসক। সহকাৰী শিল্পী হিচাপে থাকিব অসমৰ ভাস্কৰ্য শিল্পী বিজু দাস। সম্বলপুৰত নিৰ্মাণ হ'ব লগা এই প্ৰতিমূৰ্তিয়ে প্ৰতিনিয়ত সোঁৱৰাই থাকিব সাহিত্যৰথীৰ কৰ্মৰাজি আৰু অসমীয়া ভাষা সাহিত্যৰ প্ৰতি থকা স্নেহ। মৌচুমী শৰ্মা বৰুৱা আৰু ভাস্কৰ জ্যোতি শইকীয়া ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।